আপনাদের সকলকে মই ইউটিউব চ্যানেলে স্বাগত জানাইছো। আর আজি সরস্বতী পূজা কলেজ আহি পালোহি। এয়া মোর ফ্রেন্ড অনুরাধা, হাই কই দে আমাক ভালকে। হাই। আর এয়া অনুরাধার ফ্রেন্ড। আর এটা আমি উমেন্স কলেজলে আহিছো। এয়া দেখিছেনে বহুত দেরি হয় গেল, সব মানুষ সাকে যাবলে হয়েছে, যেয়া দেরি করলো আজি। ভিতরে দেখাইছো আর মোৰ আজি দেৰি হোৱা কাৰণটো কি জানেনে? এয়া দেখিছেনে, ঘৰতে বিউটি পাৰ্লাৰ খুলি ল'ব লগা হ'ল মোৰ আজি। এজনীক সিজনীক উলিয়াই থাকোঁতে মোৰ আধাটো বেলা গুচিয়ে গ'ল। গতিকে মই বহুত দেৰিকৈ যাবলৈ পালোঁ কলেজলৈ। 2টামান বজাত মই গৈছোঁহে, গতিকে কলেজত পূজা কৰিবলৈকে নাপালোঁ। এয়া পোৱালীকেইজনীক ৰেডি কৰি দিলোঁ, সিহঁতক চিম্পলকৈ মেকআপ কৰি দিলোঁ। আৰু মই আজি কলেজলৈ নাযাওঁ বুলি ভাবিছিলোঁ, কিন্তু নগ'লেও বেয়া লাগিলহেঁতেন, গতিকে বতৰটো ভাল কৰাৰ কাৰণে গুচি গ'লোঁ। আৰু এয়া মই কলেজলৈ আহিয়ে মোৰ কলেজ ফ্ৰেণ্ড কেইজনীমান লগ পালোঁ। এতিয়া সিহঁতেও বেলেগকৈ পঢ়ি আছে আৰু ময়ো বেলেগত, তথাপিও আহি লগ পাম। আহি আছে মানুহ, সব সোমাব পৰা নাই, এইফালে গেট বন্ধ কৰি দিলে, 2টা বজাতে বন্ধ কৰি দিলে বোলে আমাৰ অহা লেট হ'ল। এতিয়া চলিছে আমাৰ ফটো পৰ্ব, ছোৱালীৰ কি আৰু, সৰস্বতী পূজাত ফটো মেইন। ফটো দুখনমান মাৰিলো তাইক, আৰু এয়া তাইক দুখনমান ফটো তুলি দিলোঁ। আৰু এতিয়া কলেজত পূজা কৰিব নাপালোৱে যেতিয়া, ইয়াৰ পৰা যাম আমি। এতিয়া আমি কলেজৰ পৰা ওলাই আহিলোঁ, কলেজত যিহেতু গেট বন্ধ কৰিলে, গতিকে আমি এতিয়া বেলেগ এঠাইত পূজা কৰিম, বেলেগ এঠাইত পূজা মণ্ডপত। সকলক আপোনালোকক দেখুৱাই আছোঁ। আৰু এতিয়া আমি ইয়াৰ পৰা ওলাই মেলি যাম। মোক লগ কৰিবলৈ মোৰ ফ্ৰেণ্ড অপৰ্ণা আহি আছে, তাইকো আপোনালোকৰ লগত চিনাকি কৰাই দিম। মোৰ আমাৰ সৰস্বতী আহি আছে, গৈ আছে। পালোঁ বেষ্ট ফ্ৰেণ্ড অপৰ্ণা। আজি ছোৱালীজনী বৰ ধুনীয়া দেখিছে দেই, ক'ত ক'ত ফুৰিলি? ক'তো ফুৰা নাই, কলেজ গ'লি ফুৰিবলৈ, ইমান দূৰৰ পৰা আহিছোঁ। অঁ, মোক লগ কৰিবলৈ আহিছে বোলে, বেলেগৰ বয়ফ্ৰেণ্ডে আহে, মোৰ বেষ্ট ফ্ৰেণ্ডে আহিছে। আৰু এতিয়া আমি চবে লগ হৈ পেলাই খাওঁ আৰু। অঁ অপৰ্ণা, ইমান দূৰ ক'ত খোজকাঢ়ি নি আছ? আয়োচক নাই, ইমান দূৰ আমি উমেন্সৰ পৰা একদম তিনিকুণীয়ালৈ খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ। হিলছ পিন্ধি ভৰিৰ অৱস্থা বেয়া হৈ গৈছে। আহি পালোহি আৰু লায়ন্স অফ পাঞ্জাব, ইয়াতে খাম আমি। আৰু এয়া দেখিছেনে, ইমান দূৰ খোজকাঢ়ি আহি আমাৰ এয়াহে অৱস্থা হ'ল, পুৰা ভিৰ। আমাৰ ইয়াত খোৱা নহ'বই, ছিট নাই, বহুত দেৰি ৰ'ব লাগিব। আমি এতিয়া আকৌ ইয়াতো নাপালোঁ, এতিয়া বেলেগ এখনলৈ গৈছোঁ, ইয়াত তাত পাওঁনে নাপাওঁ, নহ'লে মুখৰ অৱস্থা বেয়া হৈ গৈছে। আৰু এতিয়া আহি পালোহি আমি দৰবাৰত, ইয়াত থাকিব লাগে ছিট, আৰু ইয়াতো ছিট ফুল হৈ আছিল, গতিকে আমাক ওপৰতে বহিবলৈ দিলে। ওপৰত অপেনিং কৰা নাই, ইয়াত বনাই আছে, গতিকে আমাক ফ্ৰণ্টে খাবলৈ দিব। আৰু এনেই ৰৈ থকাতকৈ আমি দুখনমান ফটোকে উঠি ল'লোঁ। আৰু ফাইনেলি আমাৰ খানা আহি গ'ল, চিকেন বিৰিয়ানী উইথ পনীৰ মচালা। বহুত বেছি ভোক লাগি আছিল, গতিকে ফটাফট খাই লওঁ আৰু। আৰু এতিয়া আমি খাই বৈ আজৰি হ'লোঁ আৰু বহুত দেৰি হৈ গ'ল, গতিকে এতিয়া আমি সকলোৱে ঘৰলৈ যাম। আৰু ভাবিছোঁ ভিডিঅ'টো ইমানতে শেষ কৰি দিওঁ, ভালকৈ ব্লগ কৰা নহ'লে, গতিকে আপোনালোকে ফটোকে কিছুমান চাই লওক আমাৰ। বহুত দেৰিকৈ গ'লোঁ যেতিয়া, ক'তো ফুৰাও নহ'ল, কাকো লগো নাপালোঁ, এবাৰ পূজাখনে বহুত বেলেগ ধৰণৰ হৈ থাকিলে, গতিকে অলপ ফটোকে চাওক।